ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কবিতা লাচিতৰ আহ্বান। হৌৱা শৰাইঘাট প্ৰশস্ত নিমাত, ৰাম সিংহ বীৰ বিজয়ৰ গৌৰৱেৰে উন্নত শিৰ পিন্ধি জয়োজ্জ্বল শিৰস্থান লৈ আহে দম্ভালি দম্ভালি ভাৰত বিজয়ী অভিযান। অলৰ অচৰ মোৰ বজ্ৰপাথৰ অস্থিৰ আহি আহি হানিছে আঘাত, প্ৰতিঘাত পাই হতবীৰ্য সিংহ সমজাই শতমুখে অসমীয়া যুঁজাৰুৰ গৌৰৱ গায়। হৌৱা মোৰ নীলাচল সমভুকুৰ পতাত অস্ত্ৰঘাত ব্যৰ্থ হল, সাম্ৰাজ্যৰ দম্ভ ধূলিসাৎ বিজয়ী বাহিনী উৎখাত। হৌৱা শৰাইঘাট প্ৰশস্ত নিমাত, নিমাত নিমাত নহয় নিমাত, দেশ ৰাখ বুলি উঠে সোণ অৰ্বুদ মাত। প্ৰতিধ্বনি উঠে তাৰ অসমীয়া নবীনৰ তপত হিয়াত, শিৰাই শিৰাই অগ্নিপাত। আসুৰীয় বিজ্ঞানৰ ঘৰ্ষণ গৰ্জন ভেদি আহে সোণ সৌ শৰাইঘাটৰ বজ্ৰভাষী সিংহনাদ। শতাব্দী শক্তিৰ সিং ভাং লোহাৰ শৃংখল, এদিনলে হ উশৃংখল। লুইততে জহি যাওক জ্বৰ অৱসাদ, সিংহৰ পোৱালি তই নবীন অসমীয়া সুঘোষিত কৰ তোৰ অধিকাৰবাদ, বিপ্লৱী তুৰ্যনীনাদ। হৌৱা শৰাইঘাট প্ৰশান্ত নিমাত, লক্ষ লক্ষ অসমীয়া নবীনৰ পক্ষ জৰি জৰি ৰঙা তেজ কলিজাৰ নিজৰি নিজৰি অসমীৰ চৰণ ধুৱাই শৰাইঘাটৰ সৌ বালি মাটিয়ে আছে মিল খাই। নবীনৰ তেজ পানী পাই গজালি সজালি আহে ন যুঁজাৰুৱে হাঁহে, জীৱন যুঁজৰ বাৰ্তা পাই শকতিৰ শংখ বজায়। বুৰঞ্জী বিদাৰি তই মোক চা, নিজকে চা বান্ধি লৈ হাঁহ। যন্ত্ৰজোঁৱৰ নৱ মন্ত্ৰ ফুকাৰি তই শংকা পেলাই দি আগবাঢ়িয়া। নতুন দিনৰ অসমীয়া যুগে যুগে হবি তই শৰাই ঘটীয়া। তোৰ দেশ ৰাখিবলৈ গঢ়ি গঢ়ি লবি তই নতুন হিলৈ, চিৰজয়ী হবি তই মা ভৈ মা ভৈ। মোমাই দুখণ্ড কৰা তৰোৱাল এতিয়াও লৈ তহঁতৰ কাষে কাষে ঘূৰি ফুৰি বিৰাজিছো শকতিৰ সূৰ্য সমময়, নাই ভয় হ'ব তোৰ জয়। কোন তই দাসত্ব পিন্ধি স্বৰ্ণময় মোহমণিবদ্ধ অৱসাদ কৃষ্ণ নিৰাশাৰ বুকুধুনি কুতৰ্ক মুগ্ধ, দেখিও নেদেখি একো হৈ আছন্ধ। দৈন্য বিপদ পৰান্মুখ কৰ্ম বিমুখ, কোন তই কাপুৰুষ মূৰ্খ দুৰ্মুখ শৰাই ঘটীয়া সৈন্য দল। নাই তেন্তে কি তোৰ আপোনাৰ বিশ্বাস অটল, সাৰ কৰি মাথো ভোগ সুখ কৰ্তব্যৰ নহলি সন্মুখ। মোমাই তামুলি গৰে প্ৰত্যক্ষ কৰিলে যি জননী ৰক্ষাৰ বাবে গৌৰৱ শক্তি, জনা নাই তই জানো আকৌ তাৰে হ'ব পুনৰাবৃত্তি। তেজ পিয়া তৰোৱালে ৰাম তৰোৱালে একেই তেজ কেপিব, জলসী শক্তি দিব যুগে কাল কালে। সন্মুখ থিয় দিব আহি হাঁহি ভালে ভালে। কোনে কলে নাই গদাপানী নাই, খোৱা তোৰ গদাপানী ঘঁহিছে বজ্ৰবাণী ভৈয়ামে ভৈয়ামে পুৰি অনাই বনাই। কৰ্তব্যৰ যজ্ঞ জালি ত্যাগৰ মহাযোগী ল'ৰা তিৰোতা শক্তি মন্ত্ৰ জগি আছে বাট চাই পৰ্বতৰ গুহাত সোমাই। দেশৰ কল্যাণ ৰূপী আশা কল্পনাই মনৰ ডালিমী হৈ নিৰাশাৰ বন ভেদি ভৈয়ামলে বৈ অহা মন জুৰিটিৰ পাৰে পাৰে নাচি নাচি সঞ্জীৱনী গায়ত্ৰী শুনাই। ৰুদ্ধ বীৰ্য গদাপানী হব উদ্বুদ্ধ, অত্যাচাৰী লালুকৰ সপোন চূৰ্ণ কৰি উজ্বলিব অসমত ৰুদ্ৰ সিংহ ৰূপে নিৰ্মল শুদ্ধ।
পূৰ্ব ভাৰত জ্ঞান বুদ্ধ।